হেল্ল' ফ্ৰেণ্ডছ মোৰ আগৰ ভিডিঅ'টো চাইছে যদি আপোনালোকে গম পাব মাহঁতৰ ঘৰলৈ যে গৈছিলোঁ দেৱালী দিনাখন আৰু মাহঁতৰ ঘৰৰ পৰা আহি পেলাই পাছৰ দিনাখন ক'লেই গ'লোঁ সেইখিনি এতিয়া লৈ আহিছোঁ যোৱাকালি মাহঁতৰ ঘৰৰ পৰা অহাৰ পৰা আৰু ভিডিঅ' কৰাই মইও হোৱা নাই এতিয়া যাওঁ নাযাওঁ যাওঁ নাযাওঁকে সেয়া মাহঁতৰ ঘৰলৈ গ'লোঁ সেইখিনি সময় বহুত ভাল লাগিলে মৰম হৈছে কেনেকুৱা এনজয় কৰিছে ইমান বম ফুটাইছে আৰু আগতকৈ সি ডাঙৰ হৈছে যে বমলৈ সি ভয়ে নকৰে মানে ইমান ফুটাইছে মানা কৰিছোঁ নাই কথা নুশুনে জোনাকে ইমান ভাল পাইছে মৰম যোৱাৰ কাৰণে আৰু সেইখিনি সময় বহুত ভাল লাগিলে কালি আৰু আমি দহমান বজাত সেই আহি পালোঁ আৰু আজি দিনটো এনেকৈয়ে মানে গ'ল ইটো সিটো কৰি থাকোঁতে থাকোঁতে মই মানে ভিডিঅ' কৰাই মোৰ হোৱা নাইকিয়া আৰু এতিয়া মৰম শুলে সি নুশুৱাই তাক মানে কৈছোঁ খোৱা খোৱা অকণমান গধূলা অকণমান পঢ়িব লাগে পঢ়া এটা একেবাৰে হোৱা নাইকিয়া আৰু এতিয়া মানে তাকে মই ৰংগুলি অকণ বনাওঁ বুলিয়ে ভাবিছোঁ কিন্তু তাকে চাওঁচোন কিনো কৰিব পাৰোঁ সিফালে গধূলাই হ'বহি হ'লীয়া পাঁচমানেই বাজিবৰ হৈছে তাকে বোলো অকণমান ট্ৰাই কৰি চাওঁ ক'ব নোৱাৰোঁ পাৰিমনে নোৱাৰি মই মানে এক্সপাৰ্ট নহয় ইমান ভালকৈ মানে নাজানো এই ৰংগোলী বনাব তাকে বোলো চেষ্টা এটা কৰি চাওঁ দেৱালী বুলি ক'লে যে ঘৰত ৰংগোলী অকণ বনাবলৈ মন যায় কিন্তু মই তেনেকৈ নাজানো ভালদৰে তথাপিতো চেষ্টা কৰিছোঁ বোলো অকণমানকৈ কিবা এটা হ'লেও বনাওঁ আৰু এইফালে ফুল বনালোঁ ইফালে চাকি কচি ডাঙৰকৈ যেনে তেনে বনাইছোঁ আৰু ইফালে মৰমে চাকি জ্বলাই এয়া আকৌ পানী দি জ্বলোৱা চাকি তেল দি জ্বলোৱা নহয় দেই মই বোলো গোঁসাই ঘৰত চাকি গছো দি লওঁ আৰু ইফালে এখেতো লাগি গৈছে চাকি ইয়াৰ মাজতে চাকি এগছ দি দিছোঁ এইফালেও এয়া দি দিছোঁ দেখি যে ইমান ভাল লাগিছে নহয় আৰু গধূলিয়ে হ'ল নহয় এতিয়া আৰু এইফালে আমাৰ ঘৰৰ ওচৰত ইমান ফটকা বোম ফুটাইছে দেখি মানে ইমান ভাল লাগিছে আৰু এয়া ফটকা ফুটোৱা দেখি মৰমৰ উৎপাত লগাই দিলে নহয় ফুটাবলৈ দিৱালী ডেক'ৰেশ্যন কৰা হৈ গ'ল এতিয়া আমি ব'ম ফুটাব যাওঁ আৰু এই মই মোক দেখিছে নিকিন নাচি দিছে কি বম ফুটাব যে আৰু ওপৰলৈ যাওঁ বম ফুটাংগৈ পূৰা বম ফুটাই আছোঁ কালি মই মানে তেনেকৈ ফুটোৱা মোৰ নহ'লে বম আজিহে ফুটাই আছোঁ আহা দিয়া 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 অলপো চানা অলপো চানা অ হওক দিয়া গৈ আছে বাবা তুমি ফুটাই আহি গ'লোঁ আৰু এতিয়া চাহ বনাওঁ চাহকণ খাবলৈ খুব মন গৈ আছে সাতটা মানেই বাজিলে লাইটটো দি লওঁ ৰ'ব আন্ধাৰ হৈ আছে আৰু এতিয়া গৰম গৰম চাহ একাপ বনাই খাওঁ আৰু এয়া মৰমৰ বাৰ্থডে' বেলুন কিটচেনতো লগাই দিছোঁ বেলুন যে ইমান ভাল পাওঁ নহয় খুব ভাল লাগে বেলুন সৰু ল'ৰা ছোৱালীয়েতো ভাল পায়ে আৰু ময়ো বৰ ভাল পাওঁ ইয়াই সেইটো কাৰণে কিটচেনতো এটা লগাই দিছোঁ আৰু ইফালে চাহ বনাওঁ এতিয়া আমি চাহ খাই লৈ পেলাই এতিয়া পূজা চাবলৈ ওলাইছোঁ মই মিনি ব্লগটো দিছিলোঁ তাত অকণ অকণ দেখুৱাইছিলোঁ পূজা আমাৰ ঘৰৰ ওচৰতে কালী পূজা পাতে ইমান ধুনীয়াকৈ পাতে নহয় মানে দেখি খুব ভাল লাগে প্ৰত্যেক বছৰে বহুত ধুনীয়া হয় দেই আৰু মানুহো বহুত হয় আৰু ইমান ধুনীয়া ধুনীয়া থিম লৈ পেলাই বনাই প্ৰত্যেকখন পূজা মণ্ডপে চাই খুব ভাল লাগে মোৰ মানে চাই হেঁপাহে নপলায় কিন্তু কালী পূজাও বহুত ধুনীয়া হয় দুৰ্গা পূজাটো ভাল হয়েই কালী পূজাও বহুত ধুনীয়া হয় আৰু ভিৰো বহুত হয় আৰু যিহেতু পোহৰৰ উৎসৱটি মোৰ ফেভৰেট হয় হাঁ আপোনালোকক মই আগতেও কৈছোঁ যে পোহৰৰ উৎসৱটি মই খুব ভাল পাওঁ এই উৎসৱটো আচলতে বেয়া পোৱা মানুহ নোলাবই চাগে গোটেইখন একদম পোহৰ পোহৰ হৈ থাকে ইমান ভাল লাগে আৰু এয়া ৰাম মন্দিৰৰ থিম লৈ পেলাই ইয়াত এনেকৈ অকণমান বনাইছে বহুত ভাল লাগিছে মানে সকলো ঠাইতে পূজা পাতিছে আৰু বেলেগ বেলেগ থিম লৈ পাতিছে যে সেইকাৰণে চাই ইমান ভাল লাগিছে নহয় আমি তাকে অলপ অলপকৈ চাই আছোঁ এয়া পূজা আমি এতিয়া কালিমাৰ প্ৰসাদ এয়া খিচিৰি খাবলৈ লৈছোঁ মৰমে খাই আছে এখেতে এয়া বাহিৰত খাই আহিছে আৰু চামুচ নাই এনেকেই খাব লাগিব কেনেকুৱা বেহেৰাহা সঁচাকৈ কৈছোঁ ইমান টেষ্টি লাগিছে নহয় মানে বহুত বহুত ভাল লাগিছে সঁচাকৈ ইমান ধুনীয়া হৈছে জ্বলা নিমখ মানে ক'ব নোৱাৰোঁ পাত টেষ্ট হৈছে ইমান ধুনীয়া লাগিছে খাই আৰু কালিমাহৰ প্ৰসাদ খাবলৈ পাইছোঁ বহুত ভাল লাগিছে আৰু আমি প্ৰত্যেকবাৰে আহি এনেদৰে খাওঁৱেই প্ৰসাদ এই খিচিৰিকণ পূজা চাই চাই আহি আমি ঘৰেই পাবলৈ হৈছেহি আৰু আচলতে দিয়া বহুত মোৰ দেৰি হৈছে দেৱালী ব্লগসমূহ সেইটো কাৰণে বেয়া নাপাব আপোনালোকে আৰু কেনেকুৱা পালে জনাব লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আমাৰ চেনেলটো আপোনালোকৰ বহুত বহুত মৰম দিব বুলি মই আশা কৰিলোঁ আৰু আমাৰো আগফালে বান্দাখনত অকণমান লাইটিং কৰি দিছিলোঁ এইয়া দেখিছেনে বাৰু দিয়ক আকৌ লগ পাম অন্য এটি ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ বাই বাই